So hello friends, mô sân là sắm tay in follow up lao a cover swag tông zoi su. Bohudin video tin person punova up lao mazolo loi hisu kisuman notun aru exciting videos. Moi a sân lần bohudin opera video dian a silo of nolaka hoi to loi kokorise. Moi a sân lần to laheko bad dim bully habisilo. Ok, so mô sân lần behoi bos tutu hoi sơ sorakari sakori hong porky update homo. Moi videos or yote abnago kutibur update ditago kot kiman post ulal ki admit card ulal kitia ki hor result ulal. ঠিক আছে সো মই এই চ্যানেলটো বাদ দিব খোজাৰ মূল কাৰণ দুটা হৈছে যে সরকারী নিযুক্তিত যে লেহেমিয়া গতি আৰু যে দুৰ্নীতি এই দুটা কাৰণৰ বাবে মই এই চ্যানেলটোত আৰু ভিডিঅ' নেদু বুলি ভাবিছিলোঁ কিন্তু মোক বহুতে WhatsAppত মেছেজ কৰিছে মেইল কৰিছে আৰু কমেন্টতো বহুতে লিখিছে যে মই আগৰ দৰে ভিডিঅ' আপডেটসমূহ দি যাব লাগে ওকে সো মই ভাবিছোঁ চ্যানেলটো মই পুনৰবাৰ আৰম্ভ কৰিম পুনৰবাৰ আপোনালোকৰ মাজত আহিম আৰু মই যিবিলাক আপডেট আছে যিবিলাক নটিফিকেশ্যন আছে যিবিলাক নিযুক্তিৰ নটিফিকেশ্যন আছে গোটেইসমূহ আপডেট আপোনালোকৰ মাজত আগৰ দৰে দি থাকিম আৰু লগতে ভাবিছোঁ এইবাৰ এই চ্যানেলটোত কিছু ব্যতিক্ৰম কিছুমান ভিডিঅ' আপলোড কৰিম ব্যতিক্ৰমী কিছুমান ভিডিঅ' আপলোড কৰিম ধৰক মোবাইল ফোন ৰিভিউ হওক নাইবা কোনো প্লেছত যোৱা এটা ভিডিঅ' হওক নাইবা কোনো দোকানৰ ৰিভিউ হওক যিকোনো প্ৰডাক্ট ৰিভিউ বা এপ ৰিভিউ হওক তেনেকুৱা ধৰণৰ কিছুমান কাম কৰিম বুলি ভাবিছোঁ এই চেনেলটোৰ জৰিয়তে অকল চৰকাৰী নিযুক্তি বা চৰকাৰী আপডেটসমূহতে মই সীমাবদ্ধ নাথাকি কিছুমান আৰু বেলেগ বেলেগ কিছুমান ভিডিঅ' এই চেনেলটোত দিম বুলি ভাবিছোঁ গতিকে আপোনালোকে কেনে পায় মই আগৰ দৰে কাম কৰি যোৱাটো বিচাৰে নে আগৰ দৰে অৰ্থাৎ যিবিলাক মই নিযুক্তি আপডেট দিছিলোঁ কেৱল সেইখিনি দিয়াটো বিচাৰে নে নতুন নতুন কিছুমান মোবাইলৰ ৰিভিউ বা কিছুমান গাড়ীৰ ৰিভিউ কিছুমান জেগাৰ ৰিভিউ কিছুমান দোকানৰ ৰিভিউ চ' সেইবিলাক দিয়াটো বিচাৰে অ'কে চ' এইখিনি আপোনালোকে কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' ভাল পায় বা চেনেলটো কেনেকৈ আগুৱাই নিয়াটো বিচাৰে আৰু যদি আপোনালোকৰ কিবা বেলেগ আইডিয়া আছে যিটোৰ জৰিয়তে মই এই চেনেলটোত আৰু গ্ৰ' কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ যদি কিবা আইডিয়া আছে তেতিয়াহ'লে মোক আপোনালোকে শ্বেয়াৰ কৰিব কমেণ্টত শ্বেয়াৰ কৰিব পাৰে নাইবা মোৰ হোৱাটছআপ নাম্বাৰ আপোনালোকৰ ৱেবছাইটত দিয়াই আছে মোৰ যিটো ৱেবছাইট আছে assamtechinfo.net তাতে আপোনালোকে মোৰ হোৱাটছআপ নাম্বাৰটো পাই যাব তাত আপোনালোকে ডাইৰেক্টলি মোক হোৱাটছআপৰ জৰিয়তে কণ্টেক্ট কৰিব পাৰিব সো বৰ বিশেষ নকওঁ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ সো আশা কৰোঁ আগৰ দৰে আপোনালোকে মোক আকোৱালি ল'ব ধন্যবাদ